¿Hace cuánto viene la sal, Lucané? Y me gustó aquí hacer, tío, un mal de tono ahí, pero... আমার ইয়ার দোকান ভাঙিছে আজাহার আলী আৰু লগতে মোৰই ভাঙিছে অর্জুন কলিতা মোৰ দোকানখনৰ মানে সামান্য পৰিমাণে ক্ষতি সাধন হৈছে আজাহার আলী দোকানখন সম্পূৰ্ণভাৱে ভাঙি চুৰমাৰ হৈ গৈছে প্ৰথমপি আমি মানে জানো আগতে আজাহার আলী দোকানখনত থাকে আজি দুৰ্ভাগ্যবশত না তেওঁৰ সৌভাগ্যই আছিল মানে আজাহার আলী আজি ৰাতি দোকানখনত নাছিলে থাকিলে তো আজাহার আলী বাঁচাৰ কোনো প্ৰশ্নই নাছিল ক্ষয়ক্ষতিটো আজাহার আলীৰ ভালেই হৈছে কিজানি ভিতৰত ফ্ৰিজ মানে দোকানৰ মাল পাতিও আছে যিহেতু দোকানখন চলি আছে মোৰ দোকানখনত বিশেষ মাল নাই ষ্টক মাল কিছু আছে যদিও তাৰ একো ক্ষতি সাধন হোৱা নাই ঘটনা হ'ল সম্পূৰ্ণ মানে দোকান এখনৰ ওপৰত চাৰিডাল আহত গাছ একে জেগাতেই তাৰমানে একফালে বাগৰি যায় আৰু সম্পূৰ্ণ দোকানখন ভাঙি চুৰমাৰ হৈ গৈছে লগতে আমাৰ যিটো গৰৈমাৰী বজাৰলৈকে অহা যোৱাৰ মেইন ৰাস্তা সম্পূৰ্ণৰূপে বন্ধ হৈ গৈছে আৰু লগতে আমাৰ যিটো গৰৈমাৰী বৃহত্তৰ পানী যোগান আঁচনি আছে আঁচনিটো কিজানি আৰম্ভ হোৱাই নাই তাৰ বিদ্যুৎ তাৰ ট্ৰেঞ্চফৰ্মাৰ সকলোখিনি বিকল হৈ গৈছে চিঙি কুটি তাৰমানে বৰবাদ আৰু লগতে দোকান এখনতো সম্পূৰ্ণ মানে চুৰমাৰ হৈ গৈছে আৰু এখন দোকানৰ ক্ষতি সাধন হৈছে যদিও অলপ কম পৰিমাণে হৈছে গতিকে বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ সোনকালে আহি যেন আমাৰ যিটো মেইন ৰাস্তা গৰৈমাৰী বজাৰলৈকে অহা প্লাছ ছোৱালী স্কুলৰ ল'ৰা ছোৱালীখিনিও স্কুলীয়া ষ্টুডেণ্টখিনিৰ বিশেষকৈ বিশেষ অসুবিধা হৈছে সেয়েহে মই কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ সোনকালে আহি আমাৰ ৰাস্তাটো মুকলাই দিয়ে যেন